পূৰা কাপোৰ কানি খুলি বান্ধি থয় সি মজা পায় সেইটো মই নাজানো ভিডিঅ' কৰে সেইটোতো জঘন্য হৈছেগৈ শুনিয়ে আচৰিত লাগিছে মোৰ সি শুই থাকে মানে এনেকৈ বিচনাখন শুই থাকে মোৰ কাষতে সেইটো ৰুমতে এনেকৈ বান্ধি থয় নহয় মই মানে বান্ধি থৈ দি এনেকৈ টোপনি আহি যায় তেওঁ মানে এনেকুৱা অত্যাচাৰ সেইটো ক্ষেত্ৰত চলাইছে মানে এতিয়া মই ৱৰ্ডটো ইয়াত ল'ব নোৱাৰোঁ মানে এনেকুৱা মানে তেওঁৰ যিবিলাক সাৱজ মানে পূৰা কৰিব লাগে ধৰা সেইখিনি তেওঁ মানে মোক যেনেকৈ বিচাৰিছে ধৰা মই দিব নাই পৰা সেইটো ক্ষেত্ৰত লাষ্টলৈ বেছি মাৰপিট হ'ল আৰু মই আজি ষ্টৰিটো এনেকৈ যাব বিচাৰোঁ আচলতে আজিকালি সমাজত আমি সঘনাই দেখি থাকোঁ যে পৰকীয়া প্ৰেম তাৰপাছত হাজবেণ্ডে বিয়া পাতিব তাৰপাছত মাৰ ধৰ কৰিব তাৰপাছত আকৌ বেলেগৰ লগত লিলিমাই চলাব পৰকীয়া প্ৰেম কৰে তাৰপাছত আকৌ ৱাইফগৰাকীক এৰি দিয়ে এনেকুৱা আৰু অকল ছোৱালীৰ ক্ষেত্ৰতে নহয় দেই অল ল'ৰাৰ ক্ষেত্ৰতে নহয় ছোৱালীৰ ক্ষেত্ৰতো এনেকুৱা ধৰণৰ সমস্যা দেখিবলৈ পোৱা যায় অৰ্চনাৰ লগত তেনেকুৱা সমস্যাই হৈ আহিছে ছবছৰ হ'ল ছেপেৰেচন তাৰ পাছতো কিন্তু অৰ্চনা কেতিয়াও থমকি ৰোৱা নাই আমাৰ ষ্টুডিঅ'ত আহি বহুতে আহি কানি কানি কিছুমান ষ্টৰি শ্বেয়াৰ কৰে যে মই ভাগি পৰিছোঁ মই আৰু নোৱাৰোঁ মই হাজবেণ্ডৰ অবিহনে আৰু এটা কথা অৰ্চনাৰ কিন্তু অৰ্চনা বাৰ দেই অৰ্চনা বা মোতকে একবছৰ ডাঙৰ কিন্তু সৰু সৰু লাগে দেখাত বাৰ বছৰ ন ল'ৰাটো ল'ৰা নহয় জানো বাৰ বছৰীয়া এটা ল'ৰাও আছে দেখাত কিন্তু একদম নালাগে আৰু আৰু এটা কথা সেইখিনি সেইখিনি কথাটো পাতিমেই কিন্তু তেওঁ সেই গোটেইখিনি সংগ্ৰাম নেওচি সংগ্ৰাম কৰি ঘাট প্ৰতিঘাত কৰি কিন্তু নিজৰ ভৰিত নিজে থিয় দিছে কি হয় কেতিয়াবা ধৰি লোৱা বিয়া হৈছে এগৰাকী ছোৱালী তাৰপাছত কিছুমানে হয়তো চাকৰি কৰে কিছুমানে নকৰে কেতিয়াবা হয়তো হাজবেণ্ডৰ টকাৰেও চলে কিন্তু প্ৰথমতে চাগে তুমি হাজবেণ্ডৰ টকাৰে চলিছিলা নাই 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 চলা তেতিয়াৰ পৰা স্বাৱলম্বী তুমি তাৰ পাছত তেওঁ তোমাক মেনটেনেঞ্চ কৰাই নাই মানে বহুতে কৈ আছে কৰিব লাগে কাৰণ ল'ৰাটোৰ গোটেইখিনি দায়িত্ব মই কৰি আছোঁ ল'ৰাটোৰ কাৰণে মানে কৈ আছে মেইনটেনেন্সটো এটলিষ্ট ফাইল কৰিব লাগে মই সেইটোও কৰা নাই এতিয়ালৈকে কিয় কৰা নাই কৰা নাই মানে সুবিধাই যাম কালি যাম বৰশী যাম বা আকৌ কৰি দিলে বেছি কাজিয়াখন ডাঙৰ হৈ যাব সিও আকৌ কিবা কৰিব মানে যুঁজহে হৈ থাকিব ক'ৰ্টলৈ অহা যোৱা পটককৈটো মানি নলয় ন সি বিচাৰি আছে আকৌ ঘূৰি যোৱাটোৱে সেইটো কাৰণে আৰু এনেকৈ যিমান পাৰোঁ চলি আছোঁ ভাবি আছোঁ কৰিম বুলি কৰা নাই এতিয়ালৈকে কিন্তু তোমাৰ নিচিনা ইমান ধুনীয়া তুমি ইমান ধুনীয়া ছোৱালীক কেনেকৈ এৰি যাব পাৰে আকৌ বেলেগৰ লগত কেনেকৈ সম্পৰ্ক স্থাপন কৰিব পাৰে আৰু সেইখিনি কথাটো জানিমেই চ' তোমাক ৱেলকাম জনাইছোঁ কোৱাচোন কেনেকৈ কি হৈছিল তুমিতো ভাল পাই বিয়া হৈছিলা কেনেকৈ ছেপেৰেশ্যন হ'ল মানে ইমান ভাল পোৱাৰ পাছত দুইজনী দুজনকে ভাল পাইছিলা কি হৈছিলে প্ৰথমটো ভাল পায়েই গৈছিলোঁ তাৰপিছত তেনেকৈ তেতিয়া বয়স বহুত কম আছিলে মোৰ ক'বলৈও লাজ লাগে ধৰা বয়সটো চৈধ্য বছৰ বয়সতে তেনেকৈ গুচি গ'লোঁ একেবাৰে সেইটো মানে ভাল পোৱা বুলি একচুৱেলি ক'ব নোৱাৰি সেইটো টাইমতটো ভাল পোৱা হ'বই নোৱাৰে ধৰা বুজিয়ে নাপাওঁ তেতিয়া একেবাৰে গম নাপাওঁ তেনেকৈ ফোন কৰিলে চিনাকি হ'লোঁ মানে খুব কম দিনৰ ভিতৰত মানে এসপ্তাহৰ ভিতৰত আমাৰ মানে ডিচিশ্যন লৈ পেলাই মই গুচি গৈছোঁ একদম সোনকালে কিমান আছিল মোৰ তেতিয়া চৈধ্য হ'লে পঁচিছ মান হৈছে পঁচিছ ছাব্বিছ মান হৈছে আৰু তেওঁ মেচিয়ৰ্ড আৰু তেওঁ মানে বিয়া পাতিব পৰা যোগ্য আৰু নিম ক'লে মই গুচি গ'লোঁ মানে এনেকুৱা আৰু আৰু যোৱাৰ পিছতো পলাই গৈছিলা পলাই গ'লো অঁ ঘৰত কেনেকুৱাত কি হৈছিলে কোৱা ঘৰততো চিটুৱেশ্যন বহুত বেয়া আৰু তেতিয়া মা আৰু গম পাই বেহুজ হৈ গৈছে দেউতা বেহুজ হৈ গৈছে এনেকুৱা আৰু বিচাৰিবলৈ চেষ্টা কৰোঁতে তেতিয়া নাযাওঁ মই ঘূৰি আৰু মোৰ মা দেউতা মানে একদমেই সহজ সৰল যিসকলে মানে চিনি পায় গম পায় একেবাৰে সহজ সৰল মানে এইবিলাক থানাত দিব কিবা কৰিব এইবিলাক যুঁজ কৰিব নোৱাৰে মানে গ'ল যেতিয়া এতিয়া ঘূৰাই আনিবলৈও দেউতাহঁতে মানে ক'ত বিচাৰি ফুৰিব কি কৰিব লাগিলে অলপ দিন ঘূৰাই আনিবলৈ কিন্তু সেই মই যেতিয়া নিজে নাযাওঁ ন মানুহজনী যেতিয়া নিজে নাযায় কোনে ঘূৰাই নিব পাৰে মই নিজে তেতিয়া আৰু বতাহত উৰি আছিলোঁ তেনেকৈ আৰু তাৰপিছত দহ বছৰ আছোঁ মই তাৰ লগত আৰু ভাল কথা এইটো হ'ল আজি এইখিনি কৰিব পাৰিছোঁ মই কাৰণ মই অকণমান ধৈৰ্য ধৰি পঢ়া শুনাটো কণ্টিনিউ কৰি থাকিলোঁ কাৰণ তেতিয়া মই স্কুলত আছিলোঁ আৰু তেতিয়া যদি মই মানে ইমানেই কষ্টত আছিলোঁ তেতিয়া যদি মই হাৰ মানি পেলাই পঢ়াটো এৰি দিলোঁহেঁতেন আজি ইয়াত আহি পেলাই এইখিনি কৰিব নোৱাৰিলোঁহেঁতেন ধৰা তো মই তেতিয়াৰ পৰা কণ্টিনিউ কৰি আছোঁ যেতিয়া মই হাই ছেকেণ্ডেৰী দিছোঁ মানে হাই ছেকেণ্ডেৰী একজামৰ টাইমত মই প্ৰেগনেণ্ট মই সাত মাহ চবেই কৈছে কেনেকৈ দিবি মানে এইটো টাইমত এক্সাম তেতিয়াতো আৰু ধৰিব পাৰি ন আৰু কলেজত যোৱাটো বহুত লাজৰ কথা মানে তেতিয়া চবেই চাই ল'ৰাবিলাকেও চাই ধৰা জোকায় তাৰপিছতো চবৰে কথা মানে একদম গুৰুত্ব দিয়া নাই একদম পৰীক্ষাত বহোঁ আৰু ওলাই আহোঁ তেনেকৈ হাই ছেকেণ্ডেৰী ৰিজাল্ট যোনদিনা দিছে মোৰ ল'ৰাটো জন্ম হৈছেজাল ছেকেণ্ড ডিভিজন আগতে থকাহেঁতেন ভাল হ'লহেঁতেন কিন্তু আৰু প্ৰেগনেঞ্চি অৱস্থাত তাতকৈ আৰু কি ভাল কৰিম মানে আৰু পঢ়াও নাছিলোঁ বেছি ধৰা তোমাৰ চবে মানা কৰি আছিলে ন এইটো সময়ত গা চাও বেয়া হৈ থাকে যিহেতু বয়সো কম আছিলে ন তাৰপিছতে আৰু নাই বোলে এইবাৰ যদি মই বহি দিওঁ নেক্সট আৰু আৰু মন নাযায় মানে এবাৰ এটা বেটছ পঢ়ি দিলে মন নাযায় ন নাই দি দিওঁ চাওঁচোন কি হয় এক দুসপ্তাহমান আগৰ পৰা পঢ়ি পেলাই মানে এক্সাম দিছোঁ আৰু ভালেই হ'ল আৰু তাৰপিছতো আকৌ মানা কৰিছে চবে মোৰ মা দেউতাৰ বাৰ্থডে মানে চবে মানা কৰে আৰু হ'ল আৰু ল'ৰা চম্ভালিব লাগে এনেকুৱা তাৰপিছতে আকৌ নাই আকৌ মই বি এড এডমিশ্যন লৈছোঁ মনে মনে লৈছোঁ দেই এইখিনিও মনে মনে বেলেগ লগৰ থ্ৰুৱেদি এনেকৈ এক্সাম লৈছোঁ এডমিশ্যন লৈছোঁ লৈ আকৌ ল'ৰাক ধৰা আজি গৈছোঁ তাৰ গা বেয়া নাই যোৱা এদিন এনেকৈ আৰু সপ্তাহত ধৰা দুদিন তিনিদিন এনেকৈ কলেজ যাওঁ আৰু মায়ে বহুত ছাপৰ্ট কৰিছে এইটো টাইমত মা নথকাহেঁতেন ধৰা তেতিয়া তাৰ তিনিমাহ তিনিমাহত আৰু বেবী এৰি যাবলৈ কলেজ দিগদাৰ হয় মায়ে সেইখিনি সময়ত ফুল ছাপৰ্ট মা নথকাহেঁতেন মানে মা দেউতা নথকাহেঁতেন মই সেইখিনি কমপ্লিট কৰিব নোৱাৰিলোহেঁতেন সেয়াই আৰু তেনেকৈ ডাঙৰ হ'ল আৰু কি হৈছিলে ক'বলৈ তেনেকুৱা এটা মানে এনেকুৱা পইণ্ট নাই যে এইটোৰ কাৰণে আমাৰ ছেপাৰেশ্যন হ'ল সদায় সৰু সুৰা কিবা এতিয়া তাৰ গাতো ভুল নিদিওঁ ধৰা মোৰ গাতো ভুল মানে কয় ন এঘণ্টা অকলে নাবাজে বুলি কয় যে হয়তো তেওঁ ভাবে মোৰ কিবা ভুল আছে মই নাভাবোঁ তেওঁ মানে সৰু সৰু কথাত ধৰা হাতখন উঠাই দিয়ে তেনেকৈ প্ৰথমতে আচলতে মই মাত নামাতিলোঁ ন সেইকাৰণে কওঁ মানে প্ৰথম যেতিয়া এক থাপৰ মাৰে ন মা মাত মাতিব লাগে মানে এই প্ৰথম চাটটোত মই মাত নামাতিলোঁ ছেকেণ্ড দুই চৰ দিলে তিনিশৰ দিলে তাৰপিছত ধৰা লাঠি চাঠি যি পায় আৰু তেনেকৈ মাৰে বহুত মাৰপিট কৰিছে মানে সৰু সৰু কথা ধৰা ভাত বনাই থ'ব দিছে মোৰ গাটো বেয়া অকণমান দেৰি হৈছে ভাত বনাওঁতে সেইটোতো আহি পিটিব আৰু সৰু আছিলোঁ তেতিয়াতো মই ঘৰত থাকোঁতে মোক মানে দেউতাই ইমানেই মৰম কৰে পানীগিলাচো মোক থৈ যায় মানে পঢ়া টেবুলত মায়েও থৈ যায় এনেকুৱা মানে মই একোৱেই নাজানো তেতিয়া আৰু সেইটো সি গম পায় একো নাজানো বুলি তেতিয়াই নিছে মইনো সেইটো বুজাব পৰা চিটুৱেশ্যন তেতিয়া আৰু মোৰেই বয়স নাই মই মাৰ মাৰে পিছদিনাখন আকৌ ৰাতিপুৱা হ'লে আকৌ মৰমত ধুনীয়াকৈ কৈ দিয়ে তই মোক কেলে খং উঠাও ন বাৰু তই তই বুলিয়ে মাতে মোক তই মোক কেলে খং উঠা বাৰু তোক জান মোক ইমান ভাল পাওঁ এনেকৈ কৈ দিয়া সেইটো বয়সত আৰু কি গম পাৱ আৰু ভাল হৈ যায় এইটো নৰ্মেলি যিবিলাকে মাৰ খায় ন এতিয়া খাই আছে সিহঁতে গম পায় পিছদিনাখন যেতিয়া হাজবেণ্ডে তেনেকৈ মৰম লগায় পাহৰি যায় মানে সেইটো হয় আৰু ক'তনো যাম ধৰাচোন মই ঘৰৰ পৰাতো এক পলাই আহিলোঁ মা দেউতাতো একদম মোক এবছৰমান মই ঘৰলৈ যোৱাই নাই তেতিয়া এবছৰমান পিছত চাগে গৈছোঁ গ'লেও মানে তোমাৰ ৰাতি নাথাকোঁ দিনত যাওঁ এনেকৈ আলহীৰ নিচিনা যাওঁ গুচি আহোঁ তেনেকুৱা ঘৰ এখনত মোক কেনেকৈ ক'ম মই যে এনেকুৱা শাস্তি খাই আছোঁ আৰু প্ৰথম অৱস্থাত মায়ে খঙে কৰি আছিলে বহুত দিন হ'লে ধৰা তেনেকুৱাত আৰু মই এইবিলাক দুখৰ কথা তইতো নিজেই গৈছিলি কথাষাৰ আহি যাব যে সেইটো চিন্তাতে নকয় নকয় বহুত বছৰ পাৰ কৰিলোঁ ল'ৰা হোৱালৈকে মানে ভালকৈ গমেই নাপায় আৰু মোক যে ইমান মাৰপিট কৰে ধৰা কোনোবা মইতো কলেজ কৰি আছিলোঁ ধৰা স্কুল গৈছিলোঁ লগৰ ল'ৰাটো থাকিবই নৰ্মেলি এতিয়াও মোৰ লগৰ ল'ৰা আছে বন্ধু বান্ধৱী বহুত আছে তাৰ মাজত কোনোবা এটা ল'ৰাই ধৰা কিবা নোট এটা বিচাৰি মোক মেছেজ এটা কৰিলে সি দেখিলে সেইটোক লৈ মাৰপিট কৰিব সৰু সৰু কথা মানে এনেকুৱা কোনো ৰিজন নাই যে মোক এইটো কাৰণে পিটিছে আৰু আমাৰ এইটো কাৰণে চেপাৰেচন আছে এনেকুৱা একোৱেই নাই আৰু কিবাকিবি তাৰ এইবোৰ গম পাওঁ সেইবিলাকতো চলি থাকে সেইবিলাক সেইবিলাকত একো ইছ্যু নাই বাকী সৰু সৰু কথাত মদ খাব ৰাতিটো পিটিব আকৌ ৰাতিপুৱালে ভাল এনেকুৱা আৰু তেওঁ বিজনেছ কৰি আছিলে কিবা অঁ তেওঁ তেতিয়া গাড়ী চলাইছিলে অইল টেংকাৰ সেয়া চলাইছিলে এতিয়া বাৰু নচলাই বুলি শুনিছোঁ এতিয়া কিবা বিজনেছে কৰি আছে তেতিয়া তেনেকৈ বেছিভাগতো তেওঁ নাথাকেই দহদিন পোন্ধৰ দিন এনেকৈ নাথাকে আহিব তাৰ মাজতে ধৰা দহদিন পোন্ধৰ দিনৰ মাজত মোক কোনোবা এদিনা ফোন কৰিছে বোলে এটা ফোন কৰিছে মই বোলে কেনেবাকৈ মিছ কৰিলোঁ মই ৰিচিভ কৰা নাই ধৰা গায়ো গা ধুব থাকিব পাৰোঁ ল'ৰাটোৰ লগতো কিবা কৰি থাকিব পাৰোঁ কেনেবাকৈ এটা যদি ফোন মিছ হৈছে তাৰপিছতে আহি পেলাই সেই ফোনটোৰ কাৰণেও পিটিব তই কেলৈ ফোনটো ৰিচিভ কৰা নাছিলি তই নেকি অঁ তই কি কৰিছিলে সেইটো টাইমত সেনেকুৱা মানে মানে তুমি কনট্ৰল কৰিব নোৱাৰিলা মানে তুমি আঁতৰাই আহিলা নে তোমাক মানে মই আঁতৰি আহিছো কেনেকে আঁতৰি আহিলা তুমি মানে কলা নে কথাখিনি লাষ্টলৈ ছিটুৱেশ্যনবোৰ বেছি বেয়া হৈ গ'ল মানে তোমাৰ ঘৰৰ কথা লৈ পেলাইও মাৰপিট কৰে মা দেউতাৰ কথা মই ঘৰলৈ যাওঁ ঘৰত ঘৰত যাব নিদিয়া হ'ল ওচৰতে মোৰ মাৰ ঘৰ আৰু তাৰ ঘৰ ওচৰতে আৰু এনেই তাৰ ঘৰ শিৱসাগৰ হয় তাৰপিছত আমি ওচৰতে মাটি বাৰী কিনি ঘৰ বনাই লৈছিলোঁ ত' ওচৰতে মই দিনত যাওঁ ল'ৰাটোলৈ অকলে থাকোঁ সেনেকৈ তেনেকৈ মাহঁতক লৈ পেলাইও মাৰপিট হয় কোন মানে লাষ্টলৈ তোমাৰ ৰেগুলাৰ মাৰপিট আৰু ৰেগুলাৰ মানে কি ক'ম এতিয়া ক'বলৈ বেয়া মানে গোটেই ৰাতি তাৰমানে তোমাক মোক বান্ধি থয় আৰু এনেকুৱা তোমাৰ গামোচাবোৰ জইন কৰি পেলাই এনেকৈ গদ্ৰেছৰ হেৰিত কৰি পেলাই মোক বান্ধি থৈ দিয়া হাত ভৰি আৰু সি শুই থাকে মানে খাই ল'ব খাই লৈ পেলাই থকা চাগে ল'ৰাটো থাকে যে চিঞৰিব নোৱাৰো বান্ধি থোৱা মানে সেইটো আকৌ বেলেগ হেৰাছমেণ্ট আৰু সেইটো আচলতে কোনেও নাজানে বুলিয়ে ক'ব পাৰি ঘৰততো একেবাৰে নাজানে এতিয়াও ক'বলৈ সেইটো হেৰি লাগিছে মানে এইটো ধৰা ভিতৰুৱা যিখিনি হেৰাছমেণ্ট থাকে থাকে ন কিছুমান ধৰা পাশৱিক বুলি কয় যে ধৰা তেওঁৰ যিবিলাক হাৱজ মানে পূৰা কৰিব লাগে ধৰা সেইখিনি তেওঁ মানে মোক যেনেকৈ বিচাৰিছে ধৰা মই দিব নাই পৰা সেইটো ক্ষেত্ৰত লাষ্টলৈ বেছি মাৰপিট হ'ল আৰু সেইটো ক্ষেত্ৰত সি খাই আহিব খাই আহিলেতো একদম একো গম নাপায় মোৰো ময়ো মানুহ ন মোৰ মনটো মনৰ ওপৰত কথা থাকে তো দুয়োজনৰ মন মিলিব লাগিব নাই তেওঁ মানে এনেকুৱা অত্যাচাৰ সেইটো ক্ষেত্ৰত চলাইছে মানে এতিয়া মই ৱৰ্ডটো ইয়াত ল'ব নোৱাৰোঁ মানে এনেকুৱা মানে চলাইছে সেই ক্ষেত্ৰত মানে মই যেতিয়া ফুলফিল কৰিব নোৱাৰিলোঁ তাক তেতিয়া সি বান্ধি থয় মানে বান্ধি থ'ব ৰাতিপুৱা ল'ৰাটো উঠাৰ আগে আগে খুলি দিয়ে তেনেকুৱালৈকে পৰ্যায় পালেগৈ আৰু লাষ্টত যেতিয়া দুটা দিন মোক এনেকৈ বান্ধি থৈ দিলে বান্ধি থৈ দিছে তাৰ মোৰ ভইচ ৰেকৰ্ডিংলৈকে আছে এতিয়া মানে সি বেলেগ এগৰাকী মাইকী মানুহক কৈছে আৰু যে মোৰ মাইকীজনীক মই এনেকৈ মাৰিছিলোঁ প্ৰুফ আছে মোৰ ওচৰত মই অকলে মই নিজে কোৱা বুলি নহয় মোক মানে তোমাৰ পূৰা কাপোৰ কানি খুলি বান্ধি থয় বান্ধি থয় আৰু কি মজা পায় সেইটো মই নাজানো ভিডিঅ' কৰে ভিডিঅ' কৰে নে নকৰে মই দেখা নাই কোনোদিন কৰা দেখাই আৰু তই এনেকুৱা কৰ নহ'লে মই ভিডিঅ' কৰিম এনেকুৱা পৰ্যায় পালেগৈ মানে খাই পেলাই কি হৈ যায় মই গম নাপাওঁ মানে আৰু তেনেকৈ বান্ধি পিনি লা দুটা দিন মোক এনেকৈ বান্ধিছে একদম কাপোৰ কানি নহয় তেতিয়া মানে মোৰ মানে আত্মসন্মান বোলা এটা বস্তু থাকে ন সেইটোত লাগিলে মানে তাৰ আগৰ চোৱা তোমাৰ মাৰপিট কৰিছে যি কৰিছে মানে পিছদিনাখন আকৌ নৰ্মেলি মই ওলাই আহোঁ সহ্য কৰি আছোঁ কাৰণ ক'ত যাম মই ল'ৰাটোলৈ এনেকুৱা এটা হৈ আছিলে আৰু আহিছোঁ বাৰু মাহঁতৰ ঘৰলৈ মই মানে লাষ্ট টাইম হেৰি অহাৰ আগত নাই কয় মই ছয় সাত বাৰমান ঘৰলৈ গুচি আহিছোঁ মই দেউতাৰ মা কৈছোঁ ন বহুত সহজ সৰল মানে দেউতাক আহি পেলাই কয় যে এনেকৈ এনেকৈ হ'ল আৰু পঠিয়াই দিয়ক এনেকৈ দেউতাক যেতিয়া কৈ দিয়ে এবাৰ সি আৰু কান্দেহি মানে খুব তাইক মই বহুত ভাল পাওঁ মানে এনেকুৱা টাইপত কান্দে মানে ভাল পাওঁ অঁ দেউতাই গলি যায় গলি যায় মোক দেউতাই বুজায় আৰু মা যোৱা দিয়া ল'ৰাটো আছে নহয় কি কৰিবানো তুমি যোৱা দিয়া ভাল হ'ব সি মোক কৈছে এনেকৈ দেউতাই একদম ইমান মৰমত মোক কয় আকৌ দেউতাৰ কথা শুনো হয় চাগে ভাল হ'ব সি কৈছে আকৌ গুচি যাওঁ দেউতাই থৈ আহে মোক সি কান্দি কাটি দিয়াৰ পিছত গলি যায় এতিয়াও গলি যায় ছবছৰ হ'ল এতিয়াও সি যদি কেতিয়াবা যায় আমাৰ তাতে কান্দি মেলি হেৰি কৰে আমাৰ দেউতাই এতিয়াও মানে অলপ গলি যায় তাক এতিয়াও আমাৰ দেউতাই লগ পালে বাপা বুলি মাতে আমাৰ অৰিজিনেল ঘৰ ৰঙীয়া হয় মানে বাপা মৰমত খুব মাতে মানে তাক দেখিলে বাপা ভালে আছা এনেকৈ কয় এতিয়াও ইমানখিনিৰ পিছতো আচলতে গমো নাপায় বাৰু ইমান আজি যিখিনি কথা কৈছোঁ সেইখিনি কথা গমো নাপায় ঘৰত কমনো কেনেকৈ বাৰু তাৰপিছত সেই লাষ্টত দুটা দিনত যেতিয়া বান্ধি থৈছিলে মই সেই মানে কাপোৰ নোহোৱাকে যেতিয়া বান্ধি থৈ দিলে মোৰ আত্মসন্মান কি এটা মোৰ গাত মানে শক্তি আহিলে নাই নহ'ব আৰু সি শুই থাকে মানে এনেকে বিচনাখনত শুই থাকে মোৰ কাষতে সেইটো ৰুমতে এনেকে বান্ধি থয় নহয় মই মানে বান্ধি থৈ দি এনেকে টোপনি আহি যায় কান্দি কান্দি আৰু বেছি টোপনি আহে ন কান্দি কান্দি আৰু টোপনি আহি যা ন তেতিয়া এক গুৰিবই তোক শুব মানা কৰিছো নাই কেলৈ শুইছো তাৰপিছতে আৰু লাষ্টত মাহ দঘৰলৈ এদিন ৰাতিপুৱাই গুচি আহিছোঁ ল'ৰাক লৈ পেলাই গোটেই ৰাতি যেতিয়া বান্ধি থৈছে ৰাতিপুৱা তোমাৰ সিটো ৰাতিপুৱা টাইমত পূৰা শুই যায় চাৰে পাঁচটা ছটামান বজাত আৰু তেতিয়া সি প্লে' স্কুলত অঁ বেটা প্লে' স্কুলত আৰু তেতিয়া মানে উঠোঁ আৰু মই এনেও সোনকালে উঠোঁ টিফিন চিফিন বনাওঁ তেতিয়া সেইদিনাখন মই সেই তেনেকৈয়ে নৰ্মেলি উঠিছোঁ গা পা ধুইছোঁ যোন নাই মই যাওঁগৈ তাক লৈ পেলাই স্কুলৰ বেগ চাইক লৈ পেলাই স্কুল যোৱা নাই মই মাহঁত ঘৰলৈ আহিলোঁ তাৰপিছতে সি উঠি বিচাৰিছে আৰু মাহঁতৰ ঘৰতে প্ৰথম ফোন কৰিছে গম পাইছে মাহঁতৰ আছোঁ নৰ্মেলি লৈছে সি নৰ্মেলি আৰু যায়েই তাই তেনেকৈ কাজিয়া লাগিলে হেৰি হ'লে গুচি যায় আকৌ আহে জানে সেই তেনেকৈ নৰ্মেলি ল'লে নৰ্মেলি লওঁতে লওঁতে সেইটো হেৰিতে মানে সি তাৰ ভায়েকৰ মানে এক্সিডেণ্ট হৈছিলে এক্সিডেণ্ট হওঁতে সি ভায়েকৰ এক্সিডেণ্টত অকণমান বিজি হৈ গ'ল বেছি মানে ছিৰিয়াছ এক্সিডেণ্ট হ'ল তাক হস্পিটেল নিয়া কৰা এনেকৈ বিজি হৈ থাকোঁতে দিনবোৰ বাঢ়ি গৈ থাকিলে মোৰ মানে অকণমান শক্তিবোৰ আহি গ'ল মানে যদি সেই ফ্ৰেছ ফ্ৰেছ আকৌ তিনিদিন চাৰিদিনৰ মূৰত আহিলেহেঁতেন মোক আকৌ লৈ গ'লহেঁতেন ধৰা এইকেইদিন অকণমান লেট হৈ গ'ল যে লেট হওঁতে মানে মোৰ অকণমান পাৱাৰটো বেছি বাঢ়ি তেনেকৈ মানে সেই লাষ্ট টাইম আৰু তাৰপিছত নগ'লোঁ আৰু আৰু থানাত মই দিয়া নাছিলোঁ মানে কেছ এইবিলাক একো কৰা নাছিলোঁ মই নাযাওঁ আৰু সি আহিলেও মই নাযাওঁ কিন্তু সি আকৌ কি কৰিলে খাই ল'লে খাই পেলাই সি আগেয়ে থানাত গৈছে যে আমাৰ দেউতাৰ ওপৰত কেচ কৰিব মানে দেউতাকে মোৰ মানুহজনীক মানে ঘৰত থৈ দিছে মোলৈ যাব নিদিয়ে এনেকুৱা টাইপত কেছ কৰিবলৈ ৰাতি বাৰটা বজাত গৈছে দেউতাকতো ৰাতি থানা আমাৰ থানাখন একদম ঘৰৰ ওচৰতে দেউতাক ৰাতি থানাৰ পৰা ফোন কৰিছে বাৰটা বজাত মই নাই যোৱা দেউতা গৈছে তেতিয়া মানে মোৰ আৰু নহ'ব আৰু মানে মোৰ দেউতা যেতিয়া ৰাতি বাৰটা বজাত মোৰ কাৰণে থানা যাবলগীয়া হৈছে এতিয়া নহ'ব আৰু মানে সেইটোত আৰু পূৰা মই ষ্ট্ৰিক হৈ ল'লোঁ আৰু ডিচিশ্যন লৈ লৈছোঁ সেইদিনাখনে আৰু ৰাতিপুৱা থানালৈ মই গৈছোঁ মোক বহুত বুজাইছে আৰু মানুহবোৰ আহিছে সিও চৰি গৈছে কিবা কৈছে অচিৰ ওচৰত চৰি গৈছে কিবা নাই নহ'ব গাঁৱৰ মানুহবোৰো আহিছে বোলে আমি ৰিক্স লৈছোঁ যোৱা এইবাৰ ই এনেকুৱা নকৰে এনেকৈ কৈছে মই বোলো ৰিক্স লৈছে আপোনালোকে কোনদিনা মোৰ ঘৰত কাজিয়া হৈছে মোক মাৰিছে গম পায় আপোনালোকে কোনোবা এজনে কওকচোন কোনোবাদিনা শুনিছেনে ৰাতি দুটা বজাত তিনিটা বজাত যেতিয়া মোক মাৰে গেটখন লগ কৰি থৈ দিয়ে দৰ্জা লগ কৰি থৈ দিয়ে আপোনালোকে আহিব পাৰিব মোক বচাবলৈ মই যদি ছুইচাইড কৰি দিওঁ ৰিক্স ল'ব পাৰিব আপোনালোকক কোনোবাই তেনেকৈ ক'লোঁ তাৰপিছত কোনেও আৰু একো কোৱা নাই দিয়া তোমাৰ মনৰ মতে কৰা নাই কৈছে আৰু তাৰপিছতে তেনেকৈ কেছ বাঢ়ি বাঢ়ি গৈ থাকিলে আৰু মানে পশুৰ নিচিনা হৈ গৈছিলে মানুহজন আচ মই আচৰিত পালোঁ আৰু তুমি মথমতে মই ইণ্ট্ৰডাকশ্যনত এইটো কৈছিলোঁ যে ইমান ধুনীয়া ছোৱালীজনী কেনেকৈ এৰিব পাৰে তুমিহে এৰিছা তেওঁ এৰা নাই আৰু এইটো ভাল কৰিছা যদি তেনেকুৱা কৰিছিলে আচলতে তুমি যদি এৰিছা ভাল কৰিছা তেতিয়াহ'লে তেওঁ এতিয়া বিয়া পতা নাই ময়ো বাৰু পতা নাই মই ভবাও নাই বিয়া পাতিম বুলি কাৰণ ল'ৰাটো আছে ল'ৰাটো সম্পূৰ্ণ দায়িত্ব মোৰ ওপৰত এতিয়া ল'ৰাটোক লৈ পেলাই ৰাতিপুৱা মই পাঁচটা বজাৰ পৰা বিজি হৈ যাওঁ তাৰ স্কুল ছুটি হওক মানে থবলৈ যোৱা হওক টিউচন হওক চব মই অকলে কৰোঁ তাক গাড়ীতো দিয়া নাই বেলেগতো একো দিয়া নাই মানে চব মই নিজে দৌৰি দৌৰি নিজৰ কামো কৰোঁ তাক অনা নিয়াও কৰোঁ চব কৰোঁ তো ফুল মানে ৰেচপঞ্চিবিলিটি মোৰ ওপৰত মই বিয়াৰ কথা ভাবিব নোৱাৰোঁ সি পতা নাই বিয়া সি এতিয়াও মোক বিচাৰি থাকে বাৰু কিন্তু আজিও মই তাক সেইটো ইয়াৰ জৰিয়তেও ক'ব বিচাৰোঁ যে মই আৰু নাযাওঁ মানে সি হয়তো এতিয়াও ক'ৰবাত আশা এটা লৈ আছে যে আহিব কোনোবা এদিনা মই এনেকৈ ৰখি থাকিম আহিব মই নাযাওঁ আৰু মোক এইটো মই শুনি আচৰিত লাগিলে ভালপোৱা মানুহজনক এনেকৈ কোনে অত্যাচাৰ বা টৰ্চাৰ কৰে সেইটো সঁচা হালপোৱা হ'বই নোৱাৰে আৰু ল'ৰাটো খবৰ খাতি ল'লে নহয় লয় নে খবৰ খাতি ল'ব বিচাৰে কিন্তু মইহে এতিয়া আগৰ ওচৰৰ লৈয়ে আছিলে আজি দুবছৰ তিনিবছৰ আগত মাজে মাজে ফোন এটা কৰে তেনেকৈ খবৰ লয় কি কৰিছ বা আমাৰ ঘৰলৈ যেতিয়া যায় তেতিয়া লগ কৰে এনেকৈ ইয়াত বাৰু লগ নকৰে তাৰপিছত আৰু সেই তিনিবছৰমান আগত সি যেতিয়া মোলৈ তেনেকৈ ফোন কৰি কৰি আকৌ ধুনীয়া ধুনীয়া কথা কয় সি মানে কথা কোৱাত বিৰাট এক্সপাৰ্ট মানে ইমান মৰম লগাকৈ ক'ব কথা মানে আকৌ অকণমান মই ভাবিছিলোঁ মানে লগৰবিলাকেও চবে কৈ থাকে যে মানুহে অকণমান শিক্ষা এটা যেতিয়া পায় ঠিক হৈ যায় ন মানুহ যে কিজানি ল'ৰাটো আছে ল'ৰাটোতো গোটেই জীৱনটো এনেকৈ সহজ কথা নহয় ন সেইটো মই গম পাইছোঁ বা ছিংগল মাদাৰবিলাকে গম পায় কেনেকুৱা এটা টাফ মানে এইটো চবেই যেতিয়া কৈ থাকে কিজানি বা ভাল হৈছে এবাৰ ট্ৰাই এটা কৰি চাব পাৰ মানে তই যাব নালাগে সি যদি এইফালে সি মানে এতিয়া কয় যে তুমি আহিব নালাগে মই যাম তাৰমানে তোমাৰ তাত মই থাকিম তোমাৰ যি যি কাম আছে মই চম্ভালি মানে কয় সি মাজতে ভাবিলোঁ চাওঁ নেকি এবাৰ ট্ৰাই কৰি এবাৰ লাষ্ট চাঞ্চ এটা নহ'লে পিছত পস্তাব লাগিবও পাৰে এনেকৈ বুলি ভাবিলোঁ তাৰপিছতে তোমাৰ খুব বেছি চাৰি পাঁচদিনমান মানে এসপ্তাহমানৰ হেৰিত মানে কথা পাতিছোঁ আৰু সি ধুনীয়াকৈ কথা পাতে ভাত খালা নাই কিবা কিবি ধুনীয়াকৈ কথা পাতে ময়ো নৰ্মেলি কথা পাতিছোঁ ক'তো লগ চগ কৰা নাই খালি নৰ্মেলি ভাত খালা কি কৰিছা এনেকৈ দিনটোত দুবাৰমান ফোন কৰে মই কথা পাতিছোঁ সেই চাৰি পাঁচদিনমান এদিন ৰাতি তোমাৰ এঘাৰটামান বজাত সি ফোন কৰিছে ভাত খাবা নাই মই বোলো নাই খোৱা পাতে পাতা ভাত পাতা মই ৰখি আছোঁ লাইনত ভাত পাতা এনেকুৱা টাইমতে ভাত পাতা মই ৰখি আছোঁ মোৰ ভাগৰ লাগিছে মানে পাতিব মন যোৱা নাই নাই কৈছোঁ ল'ৰাক দিলোঁ মই খোৱা নাই পাতে পাতা মই আছোঁ লাইনত ভাত পাতা এনেকৈ তাৰমানে অঁ ঠিক আছে ঠিক আছে পাতিছোঁ তেনেকৈ কোনোবা এটাই ফোনত কৈ থাকিলে হৈ যায় ন কামবিলাক মই পতাপত ভাত চাত পাইছোঁ অঁ খোৱা এতিয়া দেই তাৰপিছত শুই থাকিবা মইও শুওঁ বোলে এনেকৈ ক'লে তাৰপিছতে মই ধুনীয়াকৈ খাবই শুলো ৰাতি বাৰটা বজাত ফোন এটা আহিছে মাইকী মানুহ এজনীৰ ফোন তাৰপিছত তাই যিখিনি কথা কৈছে তাৰ পিছত আৰু কৃষ্ণ আৰু নাই নহ'ব আৰু মানে গম পাই গ'ল মোৰ লগত যে এতিয়া আকৌ কানেক্ট হৈছে কানেক্ট হোৱাৰ পিছত তাই মানে চব কথা কৈ দিলে মানে যে ই একো চেঞ্জ হোৱা নাই এইবিলাক চব নাটক তাই যিখিনি কথা কৈছে মই এটা মানুহৰ লগত দহ বছৰ দিন আছোঁ তাৰতো মই চব চিনি পাওঁ ন সি কেনেকুৱা মানুহটো তাই যিখিনি কথা কৈছে একদম মিলিছে যে এনেকুৱা সি তেনেকুৱা কৰে তেনেকুৱা কৰে একদম এইটো জেগা তেনেকুৱা কৰে তাৰপিছতে তোমাৰ প্ৰথম মই বিশ্বাস কৰা বোলেও আপোনাৰ ওচৰত কি প্ৰমাণ আছে দিয়কচোন তাৰপিছত তাই গোটেই ভইচ ৰেকৰ্ডিং কিবা কিবি চব দিছে আৰু তাৰপিছত আৰু নাই নহ'ব আৰু

কিমানখিনি তুমি সমস্যা হৈ গ'ল তোমাৰ লাইফত এইখিনি নেওচি তুমি আগবাঢ়ি গ'লা তাৰপিছত তুমি বিজনেছ ষ্টাৰ্ট কৰিলা কেনেকৈ ষ্টাৰ্ট কৰিলা কি বিজনেছ ষ্টাৰ্ট কৰিলা বিজনেছ মানে এনেইতো মই প্ৰফেচনেলি মেকআপ আৰ্টিষ্ট হয় তোমাৰ মই এইটিন মানৰ পৰা মই তেনেকৈ কাম কৰি আছোঁ তাৰ লগত থাকোঁতেই মই সৰু সুৰাকৈ এনেকৈ শিকি আছিলোঁ মানে বিউটিচিয়ান এনেকৈ শিকি আছিলোঁ শিকাৰ পিছত তাৰপৰা গুচি অহাৰ পিছত মই এনেকৈ গুৱাহাটীত এজন এখন পাৰ্লাৰ আছিলে মানে সুন্দৰপুৰতে তো তাতে এজন ছাৰে ক'লে ইয়াতে তোমাক মানে মেকআপৰ ফেকাল্টি জবটো খালী আছে তুমি কৰিব পাৰা বুলি ক'লে তেওঁৰ কাণত কোনোবাই পেলালে আৰু মোৰ কথা তাৰপিছত মই আহিলোঁ অহাৰ পিছতে যিখিনি চেলেৰি তেওঁ ক'লে মানে সেইখিনি চেলেৰি মানে এনাফ নহয় মই ইয়াত থাকিম ৰুম ভাড়া লাগিব ল'ৰাটো থাকিব সেইখিনিদি নহ নহয় মানে তাৰপিছতে আকৌ তেনেকৈ দুদিনমান কৰি ঘৰলৈ গুচি গ'লোঁ এই তেতিয়া যেতিয়া প্ৰথম গুৱাহাটীলৈ আহিলোঁ তেতিয়াই মানে অকণমান মানুহ চিনাকি হৈ পেলাই অকণমান লিংক এটা লাগিলে মানে চব বস্তু আমাৰতো লাইনটো লগা মানুহ চিনাকীৰ ওপৰতহে ধৰা কোনোবা এটা কাম ক'লে ইটোৰ পৰা সিটোলৈ যায় তেনেকৈ বাঢ়ে তেনেকৈ শ্বুটিং লাইনত অকণমান চাঞ্চ পালোঁ শ্বুটিঙত মই মিউজিক ভিডিঅ' এনেকৈ এনেকৈ কৰিব ল'লোঁ তেতিয়া মই ল'ৰাটোক লৈ অহা নাই যেতিয়া কাম থাকে ফোন কৰে মই আগদিনা ৰাতি গুচি আহোঁ ৰাতিপুৱা পাওঁ দিনটো কাম কৰোঁ তেতিয়া কোনোবা লগৰ এজনীকে সুধোটো ৰুমত থাকিব পাৰিম নেকি বা মোৰ বা এজনী আছে খানাৰ পৰা পেহীৰ ছোৱালী তাইকো কেতিয়াবা ফোন কৰোঁ তাই তাত থাকোঁ এনেকৈ মানে মই ৰুম চুম লোৱা নাই আকৌ কাম কৰোঁ চাৰিদিনমান গুচি যাওঁ একো মানে তেনেকুৱাত মই ইনকাম একো কৰা নাই মা দেউতাই ফুল ছাপৰ্ট সেইখিনিত আৰু ল'ৰাটোক ৰাখিছে ল'ৰা স্কুল তাতেই মা দেউতাই অনা নিয়া কৰে চব দেউতাহঁতি কৰি আছে মই খালী মই লাইনটো মানে লাগক বুলি ভাবি পেলাই নিজলৈ একো নাথাকে কাৰণ গোলাঘাটৰ পৰা ইয়ালৈ আহোঁ ভাড়া থাকে ছুপাৰৰ অহা যোৱা খৰচা থাকে সেইখিনি মানে এনেই জাষ্ট মই লাইনটো লাগক আহোঁ পইচাটো মানে পাওঁ আৰু খৰচা হৈ গুচি যায় সেনেকৈ তেনেকৈ আহি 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 কেতিয়াবা আকৌ বিয়াৰ মেকআপবিলাকো পাবলৈ ল'লোঁ গুৱাহাটীলৈ তেনেকৈ আহি থাকিলোঁ আহক তাৰপিছত মই লাহেকৈ এটা ৰুম ল'লোঁ ইয়াতে জোৰোডতে একদম সৰু ৰুম এটা ল'লোঁ যে আহিলে কিমান বেলেগক কৈ থাকিম ন যে সদায়তো নাৰাখে ন চবে তাৰপিছত ৰুম এটা ল'লোঁ ৰুম লৈ পেলাই সেই তেনেকৈ কাম থাকিলে আহোঁ এসপ্তাহমান থাকোঁ আকৌ ঘৰলৈ গুচি যাওঁ ল'ৰাটো তাতে থাকে যে মন নবহে সি এসপ্তাহ বেছি থাকে মোক এই তাৰপিছত নাথাকে মা কেতিয়া আহিবা মা কেতিয়া আহিবা একদম হেৰি কৰি পেলাই আৰু এসপ্তাহমান কৰোঁ আকৌ গুচি যাওঁ আকৌ তাৰ লগত থাকোঁ দুসপ্তাহ কেতিয়াবা আকৌ এমাহ দুমাহ কাম নাপাওঁ দেউতাহঁতৰ আমাৰ আকৌ হোটেলখন আছে ঘৰত তাতে লাগি থাকোঁ আৰু তাৰপিছতে তেনেকৈ আহি আহি লাষ্টত মানে ভাবিলোঁ এনেকেতো নহ'ব আৰু সিহঁতৰটো কৰিব লাগিব ল'ৰা থাকে তাত মই ইয়াতে কামলৈ আহোঁ আৰু অহা যোৱা কৰি কৰি মানে পূৰা কঁকাল বিষ মোৰ পূৰা বেমাৰী হৈ গ'লোঁ মানে কিবা এটা ইয়াতে কৰিব লাগিব ল'ৰাটোক লৈ আহিম মানে আৰু মাহঁতেও মানে হোটেলত ইমানেই বিজি থাকে ল'ৰাক মানে ধৰা ডাঙৰ হৈ আহিলে পঢ়া শুনাবোৰ বাঢ়ি থাকে মই যিখিনি চাব পাৰোঁ ধৰা মই টাইম নাপাওঁ তথাপিও যিখিনি চকু দিওঁ মানে মাহঁতে সেইখিনিও মানে অকণমান দিগদাৰ হয় আৰু আৰু পঢ়াবোৰ আপডেট হৈ যোৱা নাই জানো এতিয়া তাৰপৰা এনেই এনেকৈ ভাবি ভাবি কি কৰিম কি নকৰিমগৈ পটককৈ মনত পৰিলে ঘৰ এটা লওঁ গাৰ্লছ হোষ্টেল এটা খোলোঁ পি জি এটা খোলোঁ প্ৰথম ভাবিলোঁ ৰাস্তাত মানে দোকান দিম মই চাহৰ দোকান এনেকৈ কিবাকিবি দিম মাহঁতে ক'লে ইমান ইজি বুলি ভাবিছে নেকি এইটো চাহৰ দোকান অকলে ছোৱালীজনী দিয়াটো তাৰ হয়ো কথাটো তাৰপিছত পি জি এটা দিওঁ তাৰপিছত মাক ক'লোঁ পি জি এটা খোলোঁ এনেকৈ তেনেকৈ মায়ে আৰু ভালে পালে তাৰপিছত তেনেকৈ মই ফ্লেট ল'লোঁ ফ্লেট এটা লৈ পেলাই তাতে প্ৰথম মই সেইটো ফ্লেটত নিজে থাকি ল'লোঁ থ্ৰী বি এইচ কে ফ্লেট এটা লৈ তাতে থাকি লাহে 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 এডবিলাক দি ফেচবুকতো যিহেতু মোৰ অকণ ফলছ আছে তাৰপৰা তেনেকৈ চিনাকিবোৰ আহে ইজনীৰ পৰা সিজনী বাঢ়ি বাঢ়ি সেইটো ফ্লেট কমপ্লিট হ'ল মানে ফুল হ'ল ফুল হওঁতে মই মই যিটো ৰুমত আছিলোঁ সেইটো ৰুম এৰি মই আকৌ কাষত বেলেগ এটা ঘৰ লৈ ল'লোঁ তাতে থাকিলে এনেও ষ্টুডেণ্টছবিলাকৰ লগত ধৰা মই মিলি থাকিলে অলপ বস্তুবোৰ বেয়াও হয় মানে ধৰা লগৰ নিচিনা হৈ যায় ন কথা নুশুনা হৈ যায় তো মই অকণমান আঁতৰি ছেপাৰেট হৈ বেলেগ এটা ঘৰ ল'লোঁ তাৰপিছত লাহেকৈ আৰু এটা ফ্ল'ৰ ল'লোঁ তাতেই আৰু তেনেকৈ লৈ পেলাই পি জিটো আৰম্ভ কৰিলোঁ পি জি আৰম্ভ যেতিয়া অকণমান ছেটেল হৈ গ'ল ইয়াৰ তেতিয়া সি ক্লাছ থ্ৰী টু পাছ কৰিছে আৰু যেতিয়া থ্ৰিলৈ পাব তেতিয়া সেই এপ্ৰিল মাহত আৰু তাক লৈ গুচি আহিলোঁ আহি আৰু আমি দুটা ইয়াতে তেতিয়াৰ পৰা আৰু মোৰ বেছি মানে ষ্ট্ৰাগল আৰু তাক মানে এনেকুৱা গোটেই ৰুটিনবিলাক চেঞ্জ হৈ গ'লো আগতে অকলে আছিলোঁ অকলে থাকিলে মোৰ একো মানে ভাত বনাইছোনে নাই খাইছোনে নাই একো নাই সি অহাৰ পিছত ৰাতিপুৱা উঠিবই লাগিব যেনেকৈ নহওক স্কুল দিবই লাগিব বেমাৰ হ'লেও কিবা হ'লেও কোনো নাই মানে মোৰ এতিয়াও বেমাৰ হ'লেও তাৰমানে মোৰ জ্বৰ উঠি থাকক কিবা উঠি থাকক স্কুল ক্ষতি কৰিব ন মই তেনেকৈয়ে যাওঁ তেনেকৈ কৰি আছোঁ এতিয়াই মানে কষ্টখিনি তাক অনাৰ পিছত বেছি হৈছে আৰু এতিয়া নতুনকৈ তুমি চেলনো খুলিলা চেলনখন খুলিলোঁ কয় চেলনখন আমাৰ আছে গণেশগুৰিত দিছপুৰ ধাবাৰ একদম অপ'জিট প্ৰাইম লোকেশ্যন একদম ধুনীয়া লোকেশ্যন ফাৰ্ষ্ট ফ্ল'ৰতে আৰু তাতে ইউনিচেক্স চেলন হয় আমাৰ আৰু লগতে একাডেমীটো আছে মেকআপৰ মেকআপটো মই শিকাওঁ বাকী ষ্টাফ আছে বিউটিচিয়ান হেয়াৰ চাৰ এইখিনি ষ্টাফ আছে সেয়াই আৰু বাকী ক্লাউড কিটচেনো চলাই আছিলোঁ ঘৰৰ পৰা যেতিয়া পি জিত মানে মই কমপ্লিট খানা ময়ে বনাওঁ ৰাতিপুৱা দুপৰীয়া গধূলি মানে ৰাতি চব মই খানা বনাওঁ তেতিয়াই মানে মাইণ্ডত আহিলে যে খানা বনাওঁৱে যেতিয়া ওচৰে পাঁজৰে যদি কোনোবাই বিচাৰে মই দিও থৈ যাব পাৰোঁ এনেকুৱা এটা তেনেকৈ লগাই ল'লো আৰু এটা লগাই পেলাই ক্লাউড কিটচেনৰ সেই তেনেকৈ অৰ্ডাৰো ভালেমানখিনি আহিবলৈ ল'লে অকলে অকলে আকৌ সেইটোও মোৰ দিগদাৰ হৈ গ'ল চব ভালে বনাবও লাগে দিবও লাগে চলালোঁ তথাপিও দুবছৰমান সেইটো এতিয়াও অৰ্ডাৰ আহি থাকে মই দিবহে পৰা নাই এতিয়া চেলুনখন খোলাৰ পৰা চেলুনখনৰ স্পেচিয়েলিটি কি তোমাৰ স্পেচিয়েলিটি বুলি ক'লে এতিয়া পূজাৰ কাৰণে অফাৰ দি আছোঁ অফাৰ মানে গোটেই গুৱাহাটীত ক'ব গ'লে আমাৰ চেলনখনৰ নিচিনা অফাৰ বেলেগত নাপাব সেইটো মই গেৰাণ্টি দিম আৰু আৰু আমাৰ চেলনখনত এবাৰ সোমাব লাগে সোমালে সেই কাষ্টমাৰজন যে পাৰ্মানেণ্ট হ'ব সেইটোও মোৰ গেৰেণ্টি এতিয়ালৈকে ভগৱানৰ কৃপাত মানে যিখিনি মানুহ আহিছে চবেই মানে পাৰ্মানেণ্ট হৈ গৈছে আমাৰ নেক্সট আকৌ ভিজিট কৰিছে আমাৰ ষ্টাফখিনি মানে ইমানেই মানে সিহঁতৰ ঘৰুৱা এটা এনভাইৰমেণ্ট দিয়ে বা মোক টো লগ পাবই মোক এনিটাইম নাপায় বাকী আমাৰ ষ্টাফখিনি একেবাৰে যিটো বণ্ডিং কাষ্টমাৰৰ লগত বনাই আহিবই মানে আকৌ হেয়াৰ কাট হওক বা জেন্টছৰ হেয়াৰ কাট যিখিনি জেন্টছে হেয়াৰ কাট কৰিছে ৰিপিট আকৌ আমাৰ তাত আহিব আৰু হেয়াৰ কাটতে হওক বা যিকোনো হেয়াৰ কাট আমি জেন্সৰ দুশ টকাত দি আছোঁ দুশ টকাত আৰু একদম যেনেকুৱা বিচাৰে তেনেকুৱা আৰু তো সেইটোৱে মই গেৰাণ্টি দি ক'ব পাৰিম সেই অফাৰখিনি আমাৰ বেলেগত নাপায়

পূৰা ওৱান থাউজেণ্ড মানৰ ডিফাৰেঞ্চ পাব ফাইভ হাণ্ড্ৰেড হ'লেও ডিফাৰেঞ্চ পাব মানে ক'ৰবাত ইফাল সিফাল হ'ব পাৰে কোনোবাই দিব পাৰে কিন্তু যিমানটোলৈকে জানো মানে দিয়া নাই সিমানত দিব নোৱাৰেই কোনেও মই দি আছোঁ অকল আমাৰ নতুন চালন হয় আমাৰ এইটো প্ৰথম পূজা আমাৰ চালনখনৰ কাষ্টমাৰখিনি আমাৰ তাত আহক ভিজিট কৰক মই সেইটোৱে বিচাৰোঁ ভিজিট কৰক ভিজিট কৰাৰ পিছত গম পাব যে আমাৰ চাৰ্ভিছটো কেনেকুৱা এনেইতো দেখি থাকিলে ভিডিঅ' দেখি থাকিলে গম নাপায় ন আহিলে আমাৰ তাত গম পাব মানে আৰু আমাৰ ষ্টাফ এতিয়া বৰ্তমান দুটা আছে সিহঁতি মানে ইমান ধুনীয়া এটা সিহঁতক ছাৰ্ভিচ দিব কাষ্টমাৰক এৰিব নোৱাৰে মানে সেইটোৱে ক'লোঁ আৰু চেলুনখনৰ নামটো চেলুনখন মোৰ নামেই আছে অৰ্চনা কলিতা মেকআপ ষ্টুডিঅ' এনিৰিছেক চেলুন অঁ বঢ়িয়া তেতিয়াহ'লে অৰ্চনাৰ বাৰ মেকআপ ষ্টুডিঅ'ত আৰু চেলুনত আপোনালোকে আহক যিখিনি ক'লে যে ভাল ট্ৰিটমেণ্ট দিব লগতে অফাৰ দিব বাইছশ যিটো তিনি হেজাৰ টকে সেইটো বাইছশ দুহেজাৰ টকাত দি আছে গতিকে আহক আৰু মই বিচাৰোঁ যে ইমান কষ্ট কৰি আছা তুমি মানে কি হয় যেতিয়া এগৰাকী মহিলা অকলশৰীয়া হৈ যায় হাজবেণ্ড থাকোঁতে যিটো ছাপ'ৰ্ট থাকে নাথাকাত ছাপৰ্ট নাথাকে ন অকলশৰীয়া হৈ যাওঁ কিছুমান ফিলিংছো তুমি বেলেগৰ লগত শ্বেয়াৰ কৰিব নোৱাৰা যিটো হাজবেণ্ডৰ লগত শ্বেয়াৰ কৰিব বিচাৰা কিন্তু তুমি অকলশৰীয়া হয় এগৰাকী মাতৃ হয় মাতৃটো ক'বলৈ পাহৰি যায় কাৰণ দেখাত নালাগে যে মাতৃ সঁচাকেই নালাগে বাৰ বছৰীয়া ল'ৰা আছে গতিকে গোটেইখিনি চম্ভালি থাকে গতিকে ময়ো বিচাৰোঁ যে এনেকুৱা এগৰাকী মহিলাক আপোনালোকে সকলোৱে ছাপৰ্ট কৰক আৰু যিখিনি মানে আমাৰ অডিয়েঞ্চে ভিডিঅ' চাই আছে তেওঁলোকে যোগাযোগ কৰিব বিচাৰিবই নাম্বাৰটো তুমি মোক কৈ দিবা নে কি এতিয়া কৰি দিবা নে পাছত ক'বা নাম্বাৰটো ক'ব ছিক্স পাব হোৱাটছআপো কৰিব পাৰে কলো কৰিব পাৰে গতিকে পাই যাব সেইটো নাম্বাৰটো মই ডেছক্ৰিপশ্যনত দি দিম বা স্ক্ৰীণত দি দিম আপোনালোকে যোগাযোগ কৰি ল'ব আৰু আমি শেষ কৰি দিওঁ তেতিয়াহ'লে ন অঁ আমাৰ বহুত সময় হৈ গৈছে আমি শেষ কৰি দিওঁ কথা পাতি মোৰ ভাল লাগিলে লাষ্টৰ ফালে কিন্তু প্ৰথমখিনি বহুত আচৰিত লাগিলে শুনি আৰু এতিয়া তোমাৰ যিখিনি কাম কৰি আছা তুমি যাতে সফল হোৱা কাৰণ তোমাৰ চেলুনখন খোলাও বেছিদিন হোৱা নাই দুমাহ হৈছে গতিকে উন্নতি কৰি যোৱা ল'ৰাটোক ভাল মানুহ বনোৱা তুমিও ভাল ভাল ডিচিশ্যনবিলাক লোৱা আৰু আৰু এটা কথা ময়ো ক'ব বিচাৰোঁ তুমিও এটা বস্তু চাগে নিজে ফিল কৰা চৈধ্য বছৰ বয়সত তুমি যিহেতু বিয়া হৈছা তোমাৰ সেইটো ভুল সিদ্ধান্ত আছিলে জীৱনৰ মেইন মানে মানে ডাঙৰ ভুল সেইটোৱে তাতকৈ ভুল আৰু মোৰ জীৱনত হয়তো নহয় কেতিয়াও সেইটো নিচিনা ভুল হ'বই নোৱাৰে মানে সেইটোৱে মই আমাৰ ষ্টুডিঅ'ৰ যোগেদি ক'ব বিচাৰো বিয়া বস্তুটো সম্পূৰ্ণ বেলেগ বস্তু বিয়া অহাৰ আগত দহ বাৰ ভাবিব লাগে এজনী ছোৱালীয়ে যেনেকে অৰ্চনা বাৰ লগত হ'ল যে ইমান সোনকালে বিয়া হ'ল এনেকুৱা বহুত এতিয়াও মই দেখি থাকো যে সোনকালে বিয়া বহুত আছে কিন্তু ওলাব নোৱাৰে ন সাহসখিনি নাই ভগৱানৰ কৃপাত মই নাজানো মোৰ সাহসটো বহুত বেছি ৰিক্স ল'ব পাৰোঁ মই ভয় একদম একো হেৰিতে নাই কিবা এটাত যাম মোৰ ভয় লাগিব ক'ৰবাত যাম কিবা এটা হ'ব একো সাহস মই যেতিয়া ধৰা মেকআপৰ ক্ষেত্ৰতো মই ছেমিনাৰ কৰিব গৈছো অকলে গৈছো মায়ে কয় এইটো ভয় নালাগে নালাগে যদি ভগৱানৰ কিবা এটা কিবা এটা প্ৰব্লেম হ'বলৈ আছে মোৰ যদি হ'ব আছে এনেও হ'ব মই সেইটো বিশ্বাস কৰি আজি ইমান দিনে অকলে চলি আছো সেই সাহসখিনি কৰিব লাগিব মানে সেইটো সাহস মেইন গতিকে সোনকালে বিয়া নহ'ব নিজে ফাইনেঞ্চিয়েলি এষ্টাব্লিছ হৈ লওক ভালকৈ চাই লওক কাৰণ বিয়াটো ইজি বস্তু নহয় কোনো খেল নহয় জীৱনৰ দেই আৰু আজি আমাৰ এপিচডটো কেনেকুৱা লাগিছে কমেণ্ট কৰিব কিবা যদি সুধিবলগীয়া আছে কমেণ্টত সুধিব ভিডিঅ'টো শ্বেয়াৰ কৰিব লগতে যোগাযোগৰ নাম্বাৰ দি দিম তেখেতৰ যোগাযোগ কৰি ল'ব আৰু যদিহে আমাৰ এপিচডবিলাক চাই ভাল পাই আছে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব